নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু নৰ্থ ইষ্টাৰ্ণ কলফিল্ড লিমিটেডৰ ফালৰ পৰা আহিছে পুনৰ ভালেকেইটা নতুন ভেকেঞ্চি আহিছে, আৰু সেইকেইটা আহিছে অসমৰ কাৰণে। তো নৰ্থ ইষ্টাৰ্ণ কলফিল্ড যিটো লিমিটেড হয় তাৰ পৰা আহিছে মাৰ্ঘেৰিটাৰ কাৰণে 5টা পাৰামেডিকেল ষ্টাফৰ ভেকেঞ্চি খালী হৈছে। আৰু ইয়াতে আপোনালোকৰ ডাইৰেক্ট ইণ্টাৰভিউ আছে, আৰু লাষ্ট ডেট দিছে এপ্লাই কৰা 4 জুন। আৰু ইয়াতে আপোনালোকৰ যিটো ভেকেঞ্চি আহিছে এইটো টেম্পৰেৰী কণ্টেক্সুৱেল বেচিছৰ কাৰণে হয়, COVID-19 ডিউটিৰ কাৰণে। আৰু ইয়াতে আপোনালোকে প্ৰথমতে ইমেইলৰ জৰিয়তে আবেদন কৰিব লাগিব, তাৰপিছতে ৱাকিং ইণ্টাৰভিউ হ'ব। প্ৰথম বস্তু হৈছে ষ্টাফ নাৰ্ছ, মন্থলি দিব 35,000, দুটা ভেকেঞ্চি আছে। লেবৰেটৰী টেকনিচিয়ানৰ ভেকেঞ্চি আছে এটা, ৱাৰ্ড বয় আৰু ৱাৰ্ড গাৰ্ডৰ কাৰণে আছে দুটা। তো তাতে 30,000 টকাকৈ প্ৰতি মাহে দৰমহা দিব। তো এডুকেশ্যন কোৱালিফিকেশ্যন ষ্টাফ নাৰ্ছৰ কাৰণে লাগিব, এইটো দিছে গ্ৰেড এ নাৰ্ছিং চাৰ্টিফিকেট লাগিব, লগতে এবছৰ এক্সপিৰিয়েঞ্চ লাগিব। আৰু এবছৰ এক্সপিৰিয়েঞ্চটো আপোনালোকে কমেও 50খন বেড থকা হস্পিটেল বা নাৰ্ছিং হোমত কাম কৰা হ'ব লাগিব। লেবৰেটৰী টেকনিচিয়ানৰ কাৰণে লাগিব লেবৰেটৰী টেকনিচিয়ানৰ চাৰ্টিফিকেট, ৱাৰ্ড বয় ৱাৰ্ড গাৰ্লৰ কাৰণে লাগিব আপোনালোকৰ এক্সপিৰিয়েঞ্চ থকা চাৰ্টিফিকেট। আৰু বয়স দিছে মেক্সিমাম 65 ইয়াৰ্চলৈকে আবেদন কৰিব পাৰিব। ছিলেকশ্যন প্ৰচেছটো হৈছে পাৰ্চনেল ইণ্টাৰভিউ তথা ডাইৰেক্ট ৱাৰ্কিং ইণ্টাৰভিউ হ'ব। ইয়াতে উল্লেখ কৰা আছে যোনসকল ইণ্টাৰেষ্ট কেণ্ডিডেট তেওঁলোকে ৱাৰ্কিং ইণ্টাৰভিউ দিব পাৰিব 5 জুন তাৰিখে NEC মাৰ্ঘেৰিটাৰ হেডকোৱাৰ্টাৰ ফৰ্ম 10টা বজাৰ পৰা অনুষ্ঠিত হ'ব ৰাতিপুৱা। সকলোবিলাক অৰিজিনেল ডকুমেণ্টছ নিব লাগিব, লগতে এপ্লিকেশ্যন ফৰ্মখনো আপোনালোকে নিব লাগিব লগতে। আৰু ইয়াতে উল্লেখ কৰা আছে আপোনালোকে প্ৰথমতে এটা ইমেইল আইডি ইয়াতে দিছে, ইমেইল আইডিটো চেণ্ড কৰিব লাগিব। যিটো এপ্লিকেশ্যন ফৰ্ম আছে এপ্লিকেশ্যন ফৰ্মখন এডভাৰ্টাইজমেণ্টৰ লাষ্টত আছে, গতিকে আপোনালোকে ক্লিক হেয়াৰত যাব আৰু এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰি পিনি লগতে বাৰ্থ চাৰ্টিফিকেটৰ কপিটো ফটো মাৰি পিনি আপোনালোকে এটা PDF ফাইল বনাব। PDF ফাইলটো এই কপিটো এই ইমেইলটোত পঠিয়াই দিব, যিটো PDF ফাইলৰ কপিও সেইটো হৈছে লাষ্ট ডেট 4 জুন অৰ্থাৎ অহাকালি। আৰু আপোনালোকে 5 জুন তাৰিখে ডাইৰেক্ট ৱাৰ্কিং ইণ্টাৰভিউটো দিব পাৰিব। তো যোনখিনি কেণ্ডিডেটৰ এইখিনি কোৱালিফিকেশ্যন আছে ষ্টাফ নাৰ্ছ লেবৰেটৰী টেকনিচিয়ান লগতে ৱাৰ্ড গাৰ্ল ৱাৰ্ড বয় তেওঁলোকে ইয়াতে আবেদন কৰিব পাৰে বা ইচ্ছা কৰিলে তাত যাব পাৰে। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, ধন্যবাদ।